শঙ্করদেব শ্রীমন্ত শঙ্করদেব সংঘর্ষী ভগবত শোভাযাত্রা এই ভগবত শোভাযাত্রাত কেবল লক্ষাধিক ভক্ত ইয়াতে নিবছে সমাগম হয়েছে আর রঙিয়ার মহারাঞ্জনের ভৈরার পথারর পরা রঙিয়ার 27 নং রাষ্ট্রীয় ঘাইপথে রঙিয়ার মূল প্রথমরে শোভাযাত্রা উলিয়া হব আমার হইতে রাজীব বিজেপির সভাপতি তথা রঙিয়ার বিধায়ক ভবেশ কলিতা বাব আছে তেহাতর পরে জানিব আছেন তারা কেন খুব ভাল পরিবেশ এক সুন্দর পরিবেশত তিনিদিনীয়া বর্ণাঢ্য কার্যসূচী 93 সংখ্যক বার্ষিক উদ্যান বাকী আয়োজন করা আছে আজি শেষৰ দিন দুদিন শেষৰ দিনত আকাশে বঠাই কেৱল হৰিৰ নামে মুচৰিত হৈছে আৰু জনতা আজি ইয়ে দি পালন কৰা হৈছে বাপ বাধা ভাই মাতৃ সমস্ত সকলোৱে মানৱতাৰ জয়গান কৈছে আৰু হৰি ধ্বনি লৈছে ইতিমধ্যে মুহূৰ্ত মুহূৰ্ত হৈছে আৰু যি আকা বতাহে যিটো শব্দ শুনাব মানুহৰ মিচিল জন সমুদ্ৰণিক তাক দেখিব নোৱাৰি গণিত দেখিব নোৱাৰি লক্ষ লক্ষ মানুহে ৰঙিয়াৰ ৰঙিয়াল কৰিলে আৰু সমগ্ৰ বিশ্ববাসীৰ কাৰণে বাৰ্তা প্ৰেৰণ কৰিলে যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ যি বাণী এই বাণী মহাসুৰ আৰু বিশ্বৰ কল্যাণৰ বাবে বাণী মানুহক যদি প্ৰকৃতাৰ্থত মানুহ হিচাপে গঢ়িবৰ কাৰণে আধ্যাত্মিক আৰু নৈতিক বাৰ্তাৰে ভাবি ভৱিষ্যতৰ প্ৰজন্মক লৈ যোৱাৰ বাট নিৰ্মাণ কৰিলে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই আৰু সেই বাণীকে সাৰোগত কৰি শ্ৰীমন্ত শংকৰদেৱ সংঘ আজি বীৰৰূপে আগবাঢ়িছে গজন্য গমনে আগছে বিশ্বৰ সেই বিশ্বমুখী পাতল তেওঁলোকে নাম যি হৰিনাম ভাৱে মহামগ্ৰ অঞ্চলজনী অঞ্চলজনী মোহাৰিত কৰিছে মই কেমেৰা চাম দেখুৱাবলৈ অনুৰোধ জনাম এনেধৰণে তেওঁলোকে লক্ষ লক্ষ বক্তা বাইৰে ক'ৰ পৰা আহিছে হয় আমি ইয়াৰে হয় কেনেকুৱা লাগিছে বহুত ভাল লাগিছে বহুত ভাল লাগিছে ক'ৰ পৰা আহিছে ইয়াৰে ৰঙিয়া জিলাৰে হয় বহুত বহুত আনন্দ অনুভৱ কৰিছোঁ দ্বিতীয় বৈকুণ্ঠ পৰিণত হৈছে আজি ৰঙিয়া জিলাৰ হাতীশলা পথাৰ এটা এখন জয় শ্ৰীমন্ত শংকৰী সংঘৰ জয় ৰঙিয়া জিলা সংঘৰ কি আহালৈ আহিছে কি কৈছে কি আহালৈ আহিছে আহা কি লৈ আহিছে আহা একো নাই জাষ্ট হৰিনাম হৰিনাম ধ্বনিৰে গোটেই হয় তেওঁলোকে এনেধৰণে হিন্দুল ভাঙি আচলতে ওলাই আহিছে আৰু ওলাই আহি তেওঁলোকে যি ভগৱত শোভাযাত্ৰা এই ভগৱত শোভাযাত্ৰাত এনেধৰণে অংশগ্ৰহণ কৰিছে দূৰ দূৰণিলৈ চাৰিওফালে ধৰ্মপ্ৰাণ ৰাইজ এনেধৰণে ওলাই আহিছে আৰু যদি ভিতৰলৈ সম্ভৱ হয় তেতিয়াহ'লে আচলতে সমগ্ৰ দৃশ্য দেখুৱাবলৈ তেওঁলোকে আচলতে হৰিনাম এনেধৰণে নাম এনেধৰণে হৰিনাম ধৰ্মীয় চাৰিওফালে মুহূৰ্ত কৰিছে আৰু যি শোভাযাত্ৰা এই শোভাযাত্ৰাত বাৰেসমীয়া এই শোভাযাত্ৰা উলিওৱা হৈছে আৰু এই শোভাযাত্ৰাত ইতিমধ্যে 45টাকৈ অধিক দলে অংশগ্ৰহণ কৰিছে তেওঁলোকে এনেধৰণে যিসকল ইয়াতে প্ৰায় যি স্বেচ্ছাসেৱক স্বেচ্ছাসেৱিকাসকল আছে তেওঁলোকৰ সেনাবাহিনীৰ স্বেচ্ছাসেৱক স্বেচ্ছাসেৱিকাসকল আছে তেওঁলোকে নিজৰ নিজৰ দায়িত্ব সুচাৰুৰূপে পালন কৰিছে আৰু পালন কৰি এনেধৰণে যি শোভাযাত্ৰা এক বৃহৎ শোভাযাত্ৰা উলিওৱা হৈছে আৰু ইয়াতে শোভাযাত্ৰাত ইতিমধ্যে ৰথ প্ৰদৰ্শন কৰা হৈছে ভাওনা প্ৰদৰ্শন কৰা হৈছে আৰু শ্ৰীকৃষ্ণ যদি সম্ভৱ হয় কেৱল দেখুৱাবলৈ অনুৰোধ জনাম আচলতে ইয়াতে যি ভাওনাসমূহ অনুষ্ঠিত কৰি এনেধৰণে এনেধৰণে ট্ৰাকৰ ওপৰত তেওঁলোকে যি শ্ৰীকৃষ্ণৰ শিশুকালৰ দৃশ্যসমূহ ইয়াতে ৰখা হৈছে আৰু আচলতে কেনেধৰণে ৰখা হৈছে সেইসমূহ দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম আচলতে এনেধৰণে তেওঁলোকে চাৰিওফালে চাৰিওফালে হৰিনাম ধৰ্মীয় বিভৰিত কৰিছে আৰু যি হাতীশলা পথাৰ আছে হাতীশলা পথাৰৰ পৰা চহা বিঘা সামৰি লোৱা এই পথাৰখনত শ্ৰীমন্ত শংকৰদেৱ সংঘ 93 সংখ্যক অধিৱেশন অনুষ্ঠিত হৈছিল আৰু প্ৰথম দিনা দ্বিতীয় কাৰ্যসূচীত পিছৰ আগে ৰাতিপুৱা শোভাযাত্ৰা উলিওৱা হৈছে আৰু এই শোভাযাত্ৰা উলিওৱাৰ পিছত যি লক্ষ লক্ষ ভক্ত ইতিমধ্যে ইয়াতে সমাজ উলিয়াই আছে এতিয়া বিভিন্ন ধৰণৰ প্ৰায় 45টাতকৈ অধিক দলে অংশগ্ৰহণ কৰিছে বিভিন্ন ধৰণে অংশগ্ৰহণ কৰিছে আৰু গ্ৰহণ কৰি এনেধৰণে শোভাযাত্ৰা উলিওৱা হৈছে আৰু ইয়াতে আন দৃশ্য দেখুৱাব ভিতৰত যাবলৈ চেষ্টা কৰিম আচলতে এনেধৰণে চাৰিওফালে যি দূৰ দূৰ প্ৰায় কেইবা লক্ষাধিক
কেবা লক্ষাধিক লোকাই ইতিমধ্যে অংশগ্রহণ কৰিছে আৰু অংশগ্রহণ কৰি যি শোভাযাত্রাত 12 অহনীয়া শোভাযাত্রা ইতিমধ্যে কৰা হৈছে আৰু ৰাজীৱ বিজেপিৰ সভাপতি ভৱেশ কলিতা অথবা বহুগৰাকী মন্ত্রী বিধায়ক ইতিমধ্যে ইয়াতে অহাৰ সম্ভাৱনা আছে আৰু মুখ্যমন্ত্রী হিমন্ত বিশ্ব ডক্টৰ হিমন্ত বিশ্ব শর্মা কিছু সময় পিছত আহি পাব তাক লৈ ইতিমধ্যে সম্পূৰ্ণ ইতিমধ্যে নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে আৰু যি শোভাযাত্রা এই শোভাযাত্রা মধ্যে হয় আচলতে এনেধৰণে যি শোভাযাত্রা উলিয়াইছে এই শোভাযাত্রাসমূহত এনেধৰণে দূৰ দূৰণিৰ পৰা ইয়াতে ধৰ্মপ্ৰাণ ৰাইজ আহি ইয়াতে অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে। উহল মহল পৰিৱেশে বিৰাজ কৰিছে সমগ্ৰ অৰণীয়া।